तल खोरा नियारे सेने घर माला गाथे अजान खुजार परखा जीवन और आली बातत जीवने नियम रसे नियम भांगे खपुन गाइज वेलकम बैक टू माय यूट्यूब चैनल आज कत गई आसो मैं निजे नजान भिडिओ शेष लेकिन चाह गम पा অজানিতে চোৱা মন ভৰে দূৰণিৰে তৰাতি সেজে জুৰি দেখি আজি মনে মনে হৃদয়ত কি যে বুকু ভৰে বুকু ভৰা বহু মৰমেৰে বিহু খাবলৈ কিন্তু ওচৰতে মানে পাহাৰটো দেখি ৰব নোৱাৰিলোঁ আৰু উঠি দিলোঁ সেই পাহাৰত পাহাৰত বাইক চলোৱা মজাটোৱে বেলেগ না এইবিলাক আমাৰ বিউটি অফ নৰ্থ ইষ্ট
নর্থ ইষ্টৰ বিউটি বিলাক আমাৰ এইবোৰ বাহিৰত যাবলৈ দৰকাৰ নাই আৰু, সিংগাপুৰ দাৰ্জিলিং এইবোৰ যাবলৈ দৰকাৰ নাই, আমাৰ ওচৰতে ওচৰতে ইমান মজা জেগা আছে, কি যাব ভাইটি ভাইটি কুকুবালি দিবা নি কিমান ল'লে ঠিক আছে জেগাটো কি তো উস ভাই কো পুছা কি জেগা কা নাম গিয়া হে বলা মালুম নাহি হানকো জেগার নাম কি মানে মালুম নাহি হাই হানকো ইন্ডিকা মা বেহেন এক কইয়া ওয়াও ওয়াও রাস্তাটা বেয়া আর আবি হাম বস্তি মে যায়গা স্কুল থেকে বিল্লা ঢুঁড়েগা হাজার রুপিয়া বলা হে রাস্তা পার হলে কি করবি ব্লগ বনানে কা মুড নাই রা লেকিন নজারা দেখকে মুড বন গিয়া ও বেবি ওয়াও না হিমালয়ের নিচিনা চলাইছো নাকি বাৰু, হিমালয়ের নহয় কথা কি দিয়ে হয় কি আছিলে
ये है नजारा। ওপৰলৈ যাওঁতে কচি কচি পকাই পকাই উঠ আৰু নামোতে বিন্দা চুইচ অফৰ পি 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 পিকে নামি আহ। নো টেনচন, বিনা তেলত আহি ভৈয়াম পাই যাবিহি, বেছিহে পিক আপ লয় জোখতকে। এই এই চাই যদি ভাল পায় তো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্টত জনাব কেনে পালে ভিডিঅ'টো চাই।